সপোনৰ টোপোলা বুকু সাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা হে সপোনৰ টোপোলা বুকু সাত লয়া সৰু বৰ মানুহৰ জীৱনৰ ৰংচা বিল্ডিং গাড়ী মটৰ খোজে প্ৰতি যতৰ পতৰ হোৱা দুৱাহিবি জীৱি দিনে ৰাতি জান যতৰ ডেং মাৰি লেং মাৰা খেল চাহ পেটা হতৰ হুইচেল বজাই ঘাম কৰে ট্ৰেফিক পুলিচৰ গুৱাহাটী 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 ৰে সপোনৰ চহৰ আমাৰ গুৱাহাটী ৰে গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে গামোচাখনত লিখা থাকিব মানে গামোচাৰ মাস্কখনত অহ কি লিখা থাকিব মাস্কখনত লিখা থাকিব আপোনালোক সকলোকে বিহুৰ উলগ জনালো বা অ কি ৱেবছাইট হয় ভাই অ আজিকালিতো সকলোৱে সেই মোবাইলৰ হোৱাটছআপতে এছ এম এছ দিয়ে ধেমালি নকৰিব ধেমালি কাৰ নাই ইমান মানুহৰ পৰা ইমান টকা লৈছে কিবা এটাতো মীমাংসা কৰিব লাগে হেৰি শুনক এতিয়া আমি থানাক লাগি যাই থানাত প্ৰেচাৰ দেও মই বিউটি নহয় নেকি আইনাখন বদলি কৰিব লাগিব কিয় নহয় মানে এই আইনাখন তুমি চাই চাই নিজকে বিউটি বুলি ভাবা যে সেইকাৰণে এনেকৈ জুপুকা লাগি বহি থাকিলে কি হ'ব যাওক সিহঁতৰ ওচৰত গৈ খবৰ এটা কৰি আহোকগৈ সিহঁতক কালি পুলিচে কি কি সুধিলে সিহঁতে কি কি উত্তৰ দিলে পুলিচে পিটন দিলে নে নাই নে এনেই গোটেই ৰাতি মহৰ কামুৰণিত বহুৱাই থলে যাওক হেৰা যাবলৈ কিবা মনেই যোৱা নাই বুজিছানে দেখা নাই আমাক দেখি কেনেকৈ লাজ কৰি ভিতৰলৈ সোমাই গ'ল হ'লেও একেখন ঘৰতে থকা মানুহ খবৰ এটা নকৰি এনেকৈ জুপুকা মাৰি বহি থাকিলে জানো ভাল হ'ব কিনো পেক পেকাই আছে ইমান যদি দৰ লাগে তুমি নিজেই নোযোৱা কিয় হয় নেকি তেনেহ'লে যাওক আপুনি ভাত বনাওকগৈ যাওক মই সিহঁতৰ ৰুমত মেল মাৰোগৈ কিবা এটা যুক্তিত নোৱাৰিলে ভাতৰ কথাটো কৈ মোক তল পেলোৱাৰ স্বভাৱটোত তোমাৰ নগ'ল নহয় ৰন্ধা বহালৈ যে আপোনাৰ ইমান ভয় লাগে মুখখন চলাবলৈ ভয় নালাগে হেই ইয়াত মুখ চলোৱাতকৈ তাত বহি থকাই ভাল যাওক যাওক ৰুমটো সোনকালে খালী কৰি দিবলৈ ক'ব কাঠ ফুলাৰ দোকান দিব লাগিব নহয় এ মই দোকান নিদিওঁ তুমিহে বিউটি পাৰ্লাৰ দোকান খুলিবা বৰ বিউটিজনী ওলাইছে দুই এজনী ছোৱালী যি অহা যোৱা কৰি আছিলে এই বিউটি পাৰ্লাৰত সোমাব লাগিব বুলি তাহাঁতিও নহা হ'ব অ কাঠফুলাহে বিচাৰি আহিব কাঠফুলা আছে নেকি কাঠফুলা এ কাঠফুলা নহয় মাছৰুম দোকান নহয় পাৰ্লাৰ আও আপেল আৰু কোনে আনিলাগে দত্তদা বৌ আহিছিলে খবৰ কৰিবলৈ আপেল আৰু কল দি থৈ গ'ল তই গা ধোৱাৰ মত আছিলে কাৰণে মাত নিদিলে তোক ৰ ফল আৰু কিয় দিয়ে মাক আমাৰ বেমাৰ নাগি কি হ'ল কোন আহিছে এই গছমুৰি ডালে লক্ষী বাই অঁ এ যেতিয়াই মই বয়াকে থাকিম তেতিয়াই গছমুৰি ডাল আহি হ'লো পিন্ধ সোনকালে কাপোৰ ৰ দহজানো খুলিবি দহজানো খুলিবি ৰ আৰু তলত এডাল থাকিলে পিন্ধা এ হ'ব দে সোমাই এতিয়া এইটো ৰাখকচোন এতিয়া এইটো ৰাখক মানে আকৌ পিছত লৈ যাবি কিয়নি আপোনালোকলৈ আনিছো ফল মূল আমালে অ' আমি মৰা চৰা বুলি ভাবিছা নে কি আমাক যি যাচা দিবা আহিছা নহয় গোটেই ৰাতি লকাপত থাকিলে কিবা খালে জানো আমি শুনাই আমাক খাইছি শুনে মহে বৰ কষ্ট পালে নহয় পুলিচে চাগে বৰকৈ অত্যাচাৰ কৰিছে পুলিচে আমাক আকৌ অত্যাচাৰ কৰা নাই অত্যাচাৰ সিহঁতে কৰিছে টোপনি আহিব ধৰে লগে লগে গান গাই গাই আহি যায় নহয় কাণৰ ওচৰত কাণৰ ওচৰত বা মহে কি বিচাৰি পায় কৈ থাকিব কাণৰ ওচৰত সেই একেটাই টিউন কিন্তু আপোনালোকক নিলে কিয় সোমাই আহক অ' চাব হওক মইহে সুধাহাতে আহিলোঁ কোন আনি ভালেই কৰিলে আমাৰ দুটা কিবা বেমাৰ হৈছে নেকি নে মৰিব ওলাইছোঁ ইতিমধ্যে দুটা টোপোলা আহিলেই আপুনি নানি ভালেই কৰিলে আৰু নালাগে দেই কিন্তু তহঁতক নিলে কিয় আৰু কোনোবাই আজি ইমান মানুহ আৰু ফল মূল নানিলেই হ'ল সোমাই আহক অ'
এই টোপলাটোত সাগু চিৰা আৰু দুপেকেট আমুল তাজা আছে সাগু চিৰা আমুল তাজা এইবোৰ কিয় নহয় দোকানত আছিলে মই বুলি খাব পাৰিবি ৰাতিবা আৰু তাত কি খাইছ তাৰমানে আমি একো খাবলৈ নিদিওঁ নহয় লকাপৰ পৰা অহা কথাটো জুই পানী নিখেদ কৰি দিব পাৰি লকাপৰ ভৰাব বুলি তয়ে দম্ভালি মাৰি আছিলি ও ফুৰ্তি কৰি কবলৈ হলে ইহঁত দুটাক তাৰমানে মই লকাপৰ ভৰালোঁ হ'ব হ'ব পুলিচক সবৰে কথা কৈ ফসাই দিব বুলি এতিয়া সবকে ফুচলাবলৈ আহিছ কি কৈছে কি ফুচলাবলৈ আহিছো মই কাকো ফুচলাব অহা নাই দেই দাদা কৈ দিব মই তেনেকুৱা ছোৱালী নহয় ইহঁত দুটাক লকাপৰ পৰা অহাৰ পিছত খবৰ এটাহে ল'ব গৈছে কি হ'ল মই দেখোন একো বুজি পোৱা নাই কিয় মনে মনে দেখোন শুনি আছিল হে ঐ লক্ষী ঐ লক্ষী কি কথা কৈছ কাইজা নকৰিব বাপা ৰে কাইজা নকৰিব অ তাই আমাৰ মোক খবৰ ল'ব গৈছিলে অ নৰেনো খবৰ ল'ব আহিছিল তাকে বোলো ছাৰত দেখি পেলাই খং উঠছি আৰু কৈছি অ চবে স্বাৰ্থতে খবৰ ল'ব যায় কথা এখনিয়েই আচলতে পুলিচে আমাক আকৌ কৰা নাই জানে না অ আচলতে কমলৰ লগত আমাৰ নীলৰ ভাল চিনা জানা এতিয়া কমলৰ বিষয়ে কিবা জানে নেকি সি অ নীল সুধবা মাতিছিল নীলই মিছা কথা কব পাৰে বুলি সাক্ষী ৰাখিছি তাৰ পে সেয়ে কথা তেনেহলে গোটেই ৰাতিটো কিয় ৰাখিলে অ চিচাৰ নাছিলে নহয় ৰাতি 8 বজাতহে আহিল আহিয়ে সুতপুচ কৰিলে তাৰপিছত আমাক এৰি দিলে তেতিয়া 2টামান বাজিছিল আমি বাহিৰ ওলাই আহি বৰ ভয় খালোঁ বুজিছেনে তাৰপিছত ভাবি চিন্তি ৰিকুৱেষ্ট কৰি থানাতে থাকি দিলোঁ অ এতিয়া আপোনালোকে সেই হাস্পাতালত বেমাৰীক খবৰ কৰিব অহা দি আহিয়ে নহয় নহয় ফূৰ্তি কৰি কবলৈ হলে আমি ভাবিলো যে আমাৰ কাৰণেহে তহঁতে কষ্ট খাবলগীয়া হল আচ্ছা কমল কলৈ গল তাকো এৰি দিলে অ তাৰমানে বাবাৰ সন্ধান নোলায় আকৌ বাবা আপোনালোকক মাস্ক কিমান লাগিব এখন এক মানে 100খন এহেজাৰখন এক লাখখন দেই পিক মাহা ফেলে না কি তই 1 কোটিখন লাগিব আও কি অলাৰু অ নিলো কিনো কথা কৈ ধৰিবই নোৱাৰি মুখত হেউপা ভৰাই লৈ পেলাই অ এক বেগ এক বেগ মানে এই বেগখনত ভালকৈ যিমান পাৰে ভৰাই দিব তেতিয়া আনিবলৈ সুবিধা হ'ব অ কিন্তু কেই পিছ লাগিব হেতু জানিব নালাগিব এতিয়া কেনেকৈ গম পাব বেগটোত বনাই বনাই ভৰাই থৈ গ'লেই হ'ল যেতিয়া বেগটো ভৰ্তি হ'ব অচিন মাৰিব নৰা অৱস্থা হ'লি বন্ধত দিলে হ'ল নাকি ৰাইট হ'ব দিয়ক আমি কাইলৈৰ পৰা কাম আৰম্ভ কৰিম আপোনালোকে আমাক অলপ এডভান্স দি থৈ যাওক ৰেডি আমি দিম বুলি আনিছো এই ধন্যবাদ দেই তেনেহলে আমি আহো মাক্স কিন্তু ডাঙৰ ডাঙৰ হ'ব লাগিব অ হ'ব আপোনালোকে চিন্তা নকৰিব চাহ কাপ খাই যাওক নিবলগীয়া আহিম তেতিয়া খাম খাব মন আছিলে কিয় চাহ নেলাগে নেকি আহো দেই অ হ'ব দিয়ক তে আহো দিয়ক অ ঠিক আছে দিয়ক অ কৈ থ'ব অ দিয়ক যদি তাৰ পৰা মাক্সখন কোনোবাই লৈ গৈ চুৰি কাৰ্যত হাত দিয়ে তেতিয়াচোন আমিয়ে মৰিম তাক ফোন কৰি একদম কথাটো বঢ়িয়াকে বুজে কওঁ বেগটো ভালকৈ লুকে ধোবা কওঁ পিছত পৰিস্থিতি ভাল উলি লৈ আহিম আমি সেইটো সেইটোৱে কৰি ৰুৱাহাটী ৰে হেৰি কিনো সলনি হৈছে সলনি হৈছে সলনি হৈছে অ আৰে মই একে আছো তুমি একে আছা ঘৰ একে আছে কি সলনি হ'ল নহয় অ সময় সলনি হৈছে সময় সলনি হৈছে আমাৰ যে গুৱাহাটীৰে গুৱাহাটী ধাৰাবাহিকখন সন্ধিয়া 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত আৰু নিশা পুনৰ সম্প্ৰচাৰ হ'ব 10 বজাত আৰে এইটো কথা ৰাইজক ভালকৈ জনাই দিয়া আপুনি জনাই দিয়ক নমস্কাৰ 1 আগষ্টৰ পৰা গুৱাহাটীৰে গুৱাহাটী ধাৰাবাহিকখন 6:30 বজাৰ পৰিৱৰ্তে 7 বজাত আৰু পুনৰ সম্প্ৰচাৰ হ'ব নিশা 10 বজাত চাবলৈ নেপাহৰিব গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে কেৱল চকুকেইটা ওলাই থাকিব মাজততো ৰাখৰে লিখা থাকিব আৰু ছাইডত গামোচাৰ গুটি ফুল বাহ বাহ কি ধুনীয়া লাগিব সেইটো হ'ব ৰচোন ঐ এতিয়া শুই থাকিব বুজিছ কাইলৈ সোনকালে উঠিব লাগিব কিয় এ কালি আৰু কিয় সোনকালে উঠা আহা বাজাৰ ভ্ৰমণ কৰিব নালাগিব জানো বাজাৰ অ বাজাৰত আৰু ভ্ৰমণ কৰিব লাগে কি আছে আৰু কোনখন দোকানে ল'ব কোনখন দোকানে নল'ব সেয়া আটা পাটা ল'ব নালাগিব জানো বা তোৰ পাক্কা বেপাৰী হ'ব পাৰিবি এ ভাই হ'ব হ'ব এতিয়া শুই থাক
দে দে বাগাত দি বাগাত দি হনকালে ওই ধারু কিয়া হই লটারি লাগি গল বুঝছ কিয় লটারি লাগিয়া কি গুজাম আকো বুঝা নাই ওই কারম ঘটে মাছ নাই বুঝছ ও আসিলে যদিও পুরনা হই হেকুল এটা দোকান বুয়াত কিনি বলে কিয় মাছ নাই হা হই তো দুগুনে আকো দে দুগুন সব দোকানতে ইনকে মাছ মাখা অমলি আছিল ইটা দুগুন কত মাছে দেখা নাই অকল আমার দুটার মুখত হে মাছ ওই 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 র র র বল বল ও কত যাব লাগে আমি খানালই খানালই আকো কিয় যাব এবিলাক কি মাস্ক পিন্ধিছ মাস্ক কিয় পিন্ধিছ মানে মাস্ক পিন্ধছো মাস্ক পিন্ধবা লাগে মাস্ক পিন্ধিছ হ্যাঁ আজি চারিদিনের পর গুয়াহাটীত কিমান শোর হয়ে আছে গম পাইছ এই বাইক লৈ অহা লড়াবরে মাইকী মানুষ ডিঙির পর চেইন আর সেলনির দরে থাপ মারি বেগবর কাঠি লৈ গৈ আছে সিসিটিভিত সকলো ফুটেজ ধরাত পড়ছে কিন্তু আমি এটা চুরক লকাপত ভরাব পরা নাই কিয় জানো ও কিয়া কারণ সিহতে মাস্ক পিন্ধি থাকে আৰু মূৰত টুপি ও আমাক ক্ষমা কৰি দিব দক আমিও কথাটো ইনকে ভাবাই নাছিলো হে যা যা আজি তহঁতক এৰি দিছো নেক্সট টাইম যদি এনেকুৱা মাস্ক পিন্ধি আহ তেনেহ'লে ডাইৰেক্ট লগাপত যা এতিয়া হ পাঁচ হাজাৰ অ কি পাঁচ হাজাৰ অ কি হল নিলো ই আকৌ কি বকি আছে ঐ পাগলা হল নেকি তই হোৱা নাই কবাই পৰা নাই ৰ যা ইয়াৰ পৰা যা অ ময়ো পাগলা হলো না কি আকৌ মই ধৰিবই পৰা নাই পাঁচ হাজাৰ হও অ গেল অ কি হব এতিয়া দেই আকৌ নহব নেকি জীৱনটোত হব কি লক্ষ্মীবাইৰ লগত বিয়া ফালতু নকৰিবি দে কি ফালতু মই কৰিলো এই মাক্স আইডাটো সেই লক্ষ্মীবাই দিয়া নাছিল জানো কাল লক্ষ্মীবাই হা কাল লক্ষ্মীবাই বুলি কলি দুটা হা কেনেকৈ ভাবে তাইৰ কথা বাদ দি হে বেলেগ কথা কওঁ কি বেলেগ কথা ক'ম মাক্সৰ কথা মনত পৰিলে তাইৰ মুখখন ভাঁহি আহে তাইৰ আইডিয়া নিদিয়াহেঁতেন আজিৰ এই অৱস্থাটো নহ'লহেঁতেন তই দেখোন আইডিয়াটো ভাল পাই বোলে অৰ্ডাৰ দিলিয়ে মই জানিছিলোঁ নেকি যে নিষেধাজ্ঞা এটা আহিব বুলি অ তাইওতো জনা নাছিল এতিয়া কাইলৈ বেগটো আনিব যাবও লাগে হাতত পইচাও নাই কি কৰা যায় এতিয়া এই বেগ চেগ আনি কি হ'ব এতিয়া হে বাদ দি বেগ চেগ তোৰতো একো লোকচান নহয় মোৰহে বেছি শিপিনী দুজনীৰো মস্ত লোকচান হ'ব তেওঁলোকৰ পইচা পাতিও খৰচ হ'ল কষ্টও হ'ল উপায় নাই আৰ বেপাৰততো লাভ লোকচান আছেয়ে নহ'লে এটা কাম কৰোঁ দেই সেই মাহ অলপ দিন তাতে থাকক দেই আনবা নালগে সেইগিলাখানটো আৰু বয়া বস্তু নহয় পরিস্থিতি ভাল হলি পিছত যাই লৈ আহিম কেতিয়া পরিস্থিতি ভাল হব কেতিয়া আনিম আর ইমান দিন জানো সিহঁতে ধৈর্য ধরে থাকিব অ থাকব নহলি আর উপায় নাই যদি তারপর মাস্ক এখন কোনোবাই লৈ গৈ চুরি কার্য হাত দিয়ে তেতিয়া শুন আমিয়ে মরি তাক ফোন করি একদম কথাটো বঢ়িয়াকে বুঝে কো বেগটো ভালকে লুকে ধোবা কো পিছত পরিস্থিতি ভাল হলি লৈ আহিম আমি হেতু সেইটোৱে কৰো ৰ যদি কয় আমি রিস্ক লব নোৱাৰো আপোনালোকে সোনকালে বেগটো লৈ যাওক তেতিয়া এটা কাম কৰোঁ দেই বেগটো আনি পেলাই লক্ষ্মীৰ তাতে থৈ দিওঁ দেই অকু লক্ষ্মী নয়ে মানে আইডিয়াটো তাই দিছিল না গছবুৰিটোই কিন্তু গোটেই বেগ আনিবলৈ পইচা পাবি ক'ত হওঁ সেইটো হৈ দেখোন নহ'লে এটা কাম কৰোঁ দেই সেই গছবুৰিত তাৰ পৰাই ধাৰে লৈ আনো দেই পিছত ধাৰ ক'ৰ পৰা মাৰিবি হওঁ সেইটো হৈ দেখোন পিছত ধাৰ মাৰিব নোৱাৰিলে তাইকে বিয়া পাতি ল'ব লাগিব হওঁ অ সেইটো হৈ দেখোন দে দেইটো কি হয়তো হয়তো চবতে কৈ আছো সেইটো ঐ আচ্ছা তে কি কৰিব লাগিব ফোনৰ চুইচটোকে অফ কৰি থওঁ মানে লগাচোন ফোনটো লগা ৰ ৰ ৰ বলা লাগিছে নে চুইচটো জাননে চুইচটো অঁ কি হ'ব নহয় আজি ইহঁতক ভালকৈ দিম গোটেই দিনটো আজি ইহঁতক বিচাৰিমেই অঁ বিচাৰিমেই এই যে ইমানকৈ যে বিচাৰি ফুৰিছো এইবিলাক চাহ ভাত খোৱা খৰচ কোনে দিব সেইবোৰ খৰচ কোনে দিব ক'ৰ পৰা আহিব ক'ৰ পৰা আহিব ইহঁতে দিব লাগিব এইবোৰ খৰচ তেতিয়ালৈকে তহঁতে আমাক পইচা নিদিয়া তেতিয়ালৈকে আমি ইয়াৰ পৰা নাযাওঁ আমি দুইজনী তহঁতৰ লগত থাকিমেই ইয়াতে বহ এতিয়া নাযাওঁ আজি ইয়াৰ পৰা থাকিমেই কথা দেখোন বিষম তাকেহে নমস্কাৰ
মই গুৱাহাটীৰে গুৱাহাটীৰ তালুকদাৰী কৈছো আমাৰ এই ধাৰাবাহিকখন অহা 1 আগষ্টৰ পৰা সন্ধিয়া 7 বজাত আমাৰ সম্প্ৰচাৰ হ'ব আৰু নিশা 10 বজাত আমাৰ পুনৰ সম্প্ৰচাৰ হ'ব প্ৰিয় দৰ্শকক আমি অনুৰোধ জনাইছো অহা 1 আগষ্টৰ পৰা আমাৰ এই ছিৰিয়েলখন আপোনালোকে চাবলৈ নাপাহৰিব গুৱাহাটীৰে গুৱাহাটী চাব কিন্তু নমস্কাৰ গুৱাহাটী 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 ৰে বাহ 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 গুৱাহাটী ৰে ঐ ৰসুল যদি হিপিনী দুজনী হয় অ নাই বুলি কবি অ নাই মানে তই আৰু যা মই বিশ্বনাথত লুকাম অ দে তই যি কৰা কৰ দে কি হল তোমালোকে ৰুমৰ পৰা নুলুৱাই হলা যে মোবাইল আৰু চুইচ অফ বজাৰ কেইটামান কৰি আনিবলৈ ক'লো তাকো নগলা সেইকাৰণে মই ওলাইছো আৰু এ নালাগে দিয়ক মই যাম নালাগে মই ওলালোৱে হে আপুনি কি আগষ্ট কৰে দিয়ক মনাহান মোক দিয়ক নালাগে নালাগে দাদা যাবলৈ ওলাইছে কি কি বনাব লাগে ভাত চব্জি দালি বনাই থবা হ'ব দিয়ক অ আজি দে নহ'লে একদম স্পেচিয়েল বানাই দিম দিয়ক কি নিলোৱে মোবাইলৰ চুইচ অফ কৰি ক'লৈ গ'ল আছে ক'ত অ বিচনাৰ তলত বিচনাৰ তলত ও তুমি ইয়াত সোমাই আছা যে নিগনিনে ডালহলীয়া এটা ইমান দিগদাৰি দি আছে মই বোলো দিনৰ পোহৰতে আজি ইয়াত দিহাটো লগাওঁ অ' সেইকাৰণে এইবোৰৰ লগত লাগি লাগি ৰুমৰ পৰা ওলাবলৈকে সময় নাই পোৱা ন একদম কিন্তু মোবাইলৰ চুইচ অফ যে নহয় মানে মোবাইলৰ ৰিং হৈ গ'লে যে ইহঁতে গম পাই যায় লগে লগে পলাই সেইকাৰণেহে চুইচ অফ ধাৰু বাইদেউ তেওঁ নিগনিত লাগক তই ভাতত লাগ গৈ যা হ'ব দিয়ক মই যাওঁ গল গেল দে এই ঘৰটোৱে হ'ব লাগে হা অ এই ঘৰটোৱে হ'ব লাগে অ অ এইটো এইটোৱে হ'ব লাগে এইটো ঘৰ নহয় সেইফালৰ পৰা আহি সৌফালে শেষৰ ঘৰটো দোকানীজনে ঠিকেই কৈছিলনে লাগে ঠিকেই আছে বল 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 সোমা মই গেটখন মাৰি দিম দেই অ অ অ অ বল বল দেই ভৰি গান গুচো ঐ মই বিচনা তলটো হাৰি দিবি অৰ্ডাৰ নিদবি হাৰি আছো অৰ্ডাৰ নিদবি হাও কোনিবা আৰু এই তই আৰু কি কৰা ক'ত আৰু বিচনা তলটো কওঁ বাইদেউ আহি দেখিলি কিন্তু এইবাৰ তোকে ডাল কৰিলা বুলি ক'ব কোনবা আহিল আকৌ যাচোন চা বেগ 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 অ এই শালবতিৰ দুটা এই মাকচৰে অ' মাই গড মৰিলো অ বাজনা বাজে ঠিক বানালগে হুমে আহক কোন আপোনালোক একেবাৰে চৰতে ত্ৰিভুৱন দেখুৱাই দিম অ ত্ৰিভুৱন মানে কি ভাই ভালে ভালে পইচা দে আৰু মাল ল অ পইচা মাল আমি একো বুজি পোৱা নাই এই ধেমালি নকৰিবি পুলিচ লগাই থানাত ভৰাই থৈ দিম কৈ দিছো অ আমি আৰু কি নকৰিলো মোবাইলৰ চুইচ অফ কিয় অ ঐ আজি কিমান দিন ধৰি তহঁতক আমি ফোন কৰি আছো না নিজে তহঁতে ফোন এটা কৰিছ না নিজে তহঁতে খবৰ এটা লৈছ বস্তু ল'বলৈ যদি পইচাই নাই আমাক ফোন কৰি জনাব নোৱাৰ অ কিমান বিচাৰিছো তহঁতক তহঁতক বিচাৰোঁতে বিচাৰোঁতে আমাৰ কিমান টকা খৰচ হ'ল জানো এই সেইবিলাক পইচা আমাক কোনে দিব আজি সুদে মোলে দিব লাগিব তহঁতে অ কি আজিয়ে ক'ৰ পৰা দিম যেতিয়ালৈকে তহঁতে আমাক পইচা নিদিয়া তেতিয়ালৈকে আমি ইয়াৰ পৰা নাযাওঁ আমি দুইজনী তহঁতৰ লগত থাকিমে ইয়াতে বহ এতিয়া নাযাওঁ আজি ইয়াৰ পৰা থাকিমে আপোনাৰ ঘৰ নহয় মোৰ ঘৰ আমাৰ ঘৰত দম দি থৈ যাবহি কি কৰা এতিয়া কচোন এটা কাম কৰক আপোনালোক যাওকগে বেগটো লৈ যাওক আমাৰ যেতিয়া পইচা হ'ব আমি তেতিয়াই লৈ আনিম তহঁতক আমি আৰু বিশ্বাস কৰিম নগলেচোন আমাৰ লোকচান তহঁতক আমি 5000 টকা দি থৈ দিয়া নাই জানো গতিকে এইখিনি ল'লে যে আৰু দিব লাগিব এই গতিকে তহঁত ক'ত যাবি যাম যাম কিয় নাযাম এয়া চা বেগ চুই শপত খাই কৈছো আৰু কিবা চুই শপত খালেও আমি একো বিশ্বাস নকৰোঁ গতিকে বেগটো ৰাখ আমাক পইচা দে আৰু আমি ৰাতি হ'লে গাড়ী নাপাম হয়নে যদি আমি ইয়াত থাকিব নালাগে নহয় গতিকে আমাক পইচা দে আৰু বিদায় দে ওৱা মাজমূলতে পইচাই নাই কৰ পেদি পইচা নাই বোলে তহঁত বিচনা তলটো কা
আৰু বেগখন লুকা আমি কি হোমা মিছনৰ ঘৰত তহতে হোমা নেকি অ ধৰ হোমাচোন হোমা ও এই কি হৈছে কোন তোমালোক কি লাগে পয়সা পয়সা সি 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 ঝাড়ু এই এই কলৈ গছ এই ঝাড়ু এই নেলো তহত ইমান তললৈ নামিবি বুলি মই ভবা নাছিলোঁ হে পচিলা কি ছোৱালীয়ে ঘৰত পইচা বিচাৰি আহিবলগীয়া হ'ল নহয় মানে আপুনি বুজা নাই এই চুপ আজিয়ে বস্তু বাহানি লৈ পেলাই মোৰ ঘৰ নহয় আমাৰ আমাৰ ঘৰৰ পৰা ওলা আপুনি শুনকচোন একো কথা নুশুনো মই একো কথা নুশুনো মোৰ ঘৰৰ পৰা নহয় মানে আমাৰ ঘৰৰ পৰা এই মুহূৰ্তত ওলাই যা আৰু তোমালোক তোমালোকে এই বেগ চেগ লৈ পেলাই ওলোৱা আমি বেগ নিবলৈ অহা নাই নহয় বেগ দিবলৈহে আহিছোঁ মানে শুনকচোন সপোনৰ চহৰে আধাৰে পোহৰে বিলাসী জীৱন কাকো আনি ধৰে ভাত বাৰী চান্দ মাৰি বিষপুৰ গণেশ গুৰি পাণ বজাৰ উলুবাৰী অলি গলি ঘূৰি ফুৰি মাকা মাখাৰ সেৱা ল'লে জীৱন যায় চলি আই জীৱন যায় চলি গুৱাহাটী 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 রে সপোনৰ চহৰ আমাৰ গুৱাহাটী রে গুৱাহাটী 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 রে বাহ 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 বাহ